ছাত্ৰ-ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে জোনাক মৌচুমী ইকো ক্লাছলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আলোচনা কৰিব লৈছোঁ BA 6 ছেমিষ্টাৰ ইকনমিক্স মেজৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ 2026ৰ কুৱেশ্যন পেপাৰখিনি আজিৰ ভিডিঅ'টোত আমি ৰিভিউ কৰিম। যেতিয়া আমাৰ এক্সাম হৈ যায় এক্সামৰ পিছতে আচলতে আমি ছেমিষ্টাৰত যিখিনি কুৱেশ্যন আহে সেই কুৱেশ্যন পেপাৰখিনি ৰিভিউ কৰাৰ এটা ভিডিঅ' লৈ আনো, কাৰণ পিছৰ ছেমিষ্টাৰ ছাত্ৰ-ছাত্ৰীখিনিৰ কাৰণে সুবিধা হয়। ফৰ এক্সাম্পল এতিয়া 5th ছেমিষ্টাৰ যিখিনি ছাত্ৰ-ছাত্ৰী আছে তোমালোকে যেতিয়া 6th ছেমিষ্টাৰ পাবা এই ভিডিঅ'টোৱে তোমালোকক যথেষ্টখিনি সহায় কৰিব, কিন্তু বিভিন্ন ধৰণৰ কাৰণত আমি এই ভিডিঅ'টো প্ৰভাইড কৰিব নোৱাৰিলোঁ। সেইকাৰণে আজি এটা ভিডিঅ'তে আমি 4খন পেপাৰেই আলোচনা কৰিম। আৰু এটা ভাল কথা যে এই 6th ছেমিষ্টাৰ যিমানখিনি ছাত্ৰ-ছাত্ৰী আমাৰ লগত জড়িত হৈ আছিলে আমাৰ কোৰ্চৰ ভিতৰত যথেষ্ট ভাল ৰিজাল্ট কৰিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেংক নম্বৰ 3rd এণ্ড ৰেংক নম্বৰ 5th আমাৰ কোৰ্চৰ পৰা আহিছে, যথেষ্ট ভাল ৰিজাল্ট। আৰু যিখিনি ছাত্ৰ-ছাত্ৰীৰ আচলতে ৰেংক পোৱা নাই তেওঁলোকে অকণমান খুব কম নম্বৰ কাৰণে ৰেংক পোৱা নাই, 9.33লৈকে গৈছে, কিছুমানে 9.03 এনেধৰণে লাভ কৰিছে। মই আশা কৰোঁ সেই সকলোখিনি ছাত্ৰ-ছাত্ৰী বিশেষকৈ মোৰ কোৰ্চত জড়িত থকা বা নথকা সকলো ছাত্ৰ-ছাত্ৰীকে, যিখিনি ছাত্ৰ-ছাত্ৰীয়ে 6th ছেমিষ্টাৰ এক্সাম দিছে সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যাতে তোমালোকৰ ইন ফিউচাৰত যিটো জাৰ্ণি হয়, হয়তো কোনোবাই BEd কৰিছা, কোনোবাই DLEd কৰিবা, কোনোবাই MA কৰিবা বা অন্য কিছুমানে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবা, সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তোমালোকৰ ভাল হওক। আৰু যিখিনি ছাত্ৰ-ছাত্ৰী কোৰ্চৰ লগত জড়িত হৈ আছিলে তেওঁলোকেও যাতে এটা ভাল ৰিজাল্ট আমিও বিচাৰোঁ, কাৰণ তোমালোকৰ কাৰণে ইমানখিনি আমি কষ্ট কৰি যাওঁ আৰু সেই কষ্টৰ বিনিময়ত আমি বিচাৰোঁ যে তোমালোকৰ পৰা এটা ভাল ৰিজাল্ট, আৰু সেই কষ্টখিনি সাৰ্থক হয় তোমালোকৰ ৰিজাল্টৰ পৰাই। আৰু সেইকাৰণে আচলতে আমি সাহস পাওঁ যে এই কোৰ্চটো আমি কণ্টিনিউ কৰি যাওঁ তোমালোকৰ কাৰণে। আৰু যিমানখিনি কুৱেশ্যন পঢ়োৱা হৈছিলে সকলো কুৱেশ্যনেই আমাৰ কোৰ্চৰ পৰা কমন আহিছে, মই আশা কৰোঁ সকলোৰে ভাল হৈছে। এতিয়া আজি কুৱেশ্যনটো আলোচনা কৰোঁ। ফাৰ্ষ্ট পেপাৰখন আমি আছাম ইকনমিৰ পৰা লৈছোঁ। আছাম ইকনমিৰ যোনখন ফাৰ্ষ্ট পেপাৰ আছিলে 1 মাৰ্কৰ 8টা কুৱেশ্যন আহিছিলে। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে নেম দ্য প্ৰিন্সিপাল ক্ৰপ প্ৰডাক্ট ইন আছাম। অসমত উৎপাদিত এবিধ প্ৰধান শস্যৰ নাম কি? একেবাৰে সহজ কুৱেশ্যন। নেক্সট হৈছে মেনশ্যন 1 টাইপছ অফ লোকেল বডি ইন আছাম। অসমৰ স্থানীয় নিকায় এটাৰ নাম উল্লেখ কৰা। মই কুৱেশ্যনৰ আনচাৰ ডিছকাশ্যন নকৰোঁ, যিহেতু আৰু আজিকালি ছাত্ৰ-ছাত্ৰীসকলে লং ভিডিঅ' চাই এনেও বেয়া পায়, হয়নে? গতিকে 4খন পেপাৰ আলোচনা কৰিম, ভিডিঅ'টো দীঘল হ'ব, গতিকে যিমান পাৰোঁ আমি কম সময়তে ভিডিঅ'টো শেষ কৰিবলৈ চাম। নেক্সট হৈছে ডিফাইন দ্য পপুলেশ্যন ডেঞ্চিটি, অৰ্থাৎ জনসংখ্যাৰ ঘনত্বৰ সংজ্ঞা দিয়া। নেক্সট হুইচ ক্ৰপ বিকামছ দ্য বেকবোন অফ আছাম কলোনিয়েল ইকনমি, অৰ্থাৎ অসমৰ যিটো ঔপনিৱেশিক অৰ্থনীতি আছিলে সেই ঔপনিৱেশিক অৰ্থনীতিত অৰ্থকাৰী শস্যৰ অসমৰ প্ৰধান মেৰুদণ্ড কি হৈ পৰিছিলে। নেক্সট GST মানে কি, অৰ্থাৎ হোৱাট ডাজ GST ষ্টেণ্ড। ডিফাইন দ্য নেট ষ্টেট ডমেষ্টিক প্ৰডাক্ট, শুদ্ধ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ সংজ্ঞা দিয়া। এইটো যদিও আছাম ইকনমিৰ লগত ডাইৰেক্ট ৰিলেটেড নহয়, কিন্তু আমাৰ এইটো বেছিক জানিব লাগে যেতিয়া আমি GDP GNP পঢ়োঁ, ঠিক তেনেধৰণে নেট ষ্টেট ডমেষ্টিক প্ৰডাক্টটো আমাৰ সংজ্ঞা দিবলৈ কৈছে। নেক্সট হুইচ ইভেণ্ট ইন 1947 লেড টু ছিগনিফিকেণ্ট ইন ইমাইগ্ৰেণ্ট এণ্ড ইকনমিক চেঞ্জ ইন আছাম। 1947ত কোনটো ঘটনাই অসমত উল্লেখযোগ্য আন্তঃপ্ৰব্ৰজন আৰু অৰ্থনৈতিক পৰিৱৰ্তনৰ সূচনা কৰিছিলে। নেক্সট কুৱেশ্যন নেম দ্য ছেক্টৰ ডেট কণ্ট্ৰিবিউট ছিগনিফিকেণ্টলি হায়েষ্ট টু দ্য আছাম GDP। অসমৰ সৰ্বমুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনত আটাইতকৈ বেছি বৰঙণি যোগোৱা খণ্ডটো লিখা। এই যে 1 মাৰ্কৰ কুৱেশ্যনখিনি তোমালোকে কেনেকৈ পঢ়িবা গম পোৱা নে? যেতিয়া তোমালোকে লং কুৱেশ্যন এটা পঢ়িবা সেই লং কুৱেশ্যনটোৰ পঢ়োঁতেই তোমালোকৰ সেই বিষয়বস্তুখিনি থ্ৰ'লি পঢ়িবলৈ চেষ্টা কৰিবা, তেতিয়া তোমালোকৰ পিছত 1 মাৰ্ক এণ্ড 2 মাৰ্কৰ কাৰণে এফৰ্ড কৰিবলগীয়া নহয়। ফৰ এক্সাম্পল মই মোৰ কোৰ্চৰ ভিতৰত কোনো দিনাখনেই 1 মাৰ্কৰ আৰু 2 মাৰ্কৰ কুৱেশ্যন কেতিয়াও মই ডিছকাছ নকৰোঁ। এইকাৰণে নকৰোঁ, যেতিয়া এটা লং কুৱেশ্যন পঢ়াই যাওঁ সেই লং কুৱেশ্যনটোৰ ভিতৰতে কৈ যোৱা হয় যে এইখিনি বস্তু তোমালোকে চাবা বা এই কি পইণ্টকেইটা চাবা, যাতে তোমালোকৰ শ্বৰ্টখিনি আহিব পাৰিব, ঠিক আছে। গতিকে বহুত ছাত্ৰ-ছাত্ৰী থাকে আৰু বহুতে সোধে টপাৰ ষ্ট্ৰেটেজি বুলি নহয়, মানে টপাৰখিনিয়ে হয়তো 1 মাৰ্কৰ কাৰণে বা 2 মাৰ্কৰ কাৰণে তেওঁলোকে বেলেগকৈ প্ৰিপেৰেশ্যন নকৰে,
বুজি পালানে যেতিয়া তেওঁলোকে কোৰ্সটো পঢ়ে বা তেওঁলোকৰ সিলেবাছত যিখিনি টপিক থাকে সেই টপিকখিনি যেতিয়া পঢ়িব সেই টপিকখিনি প্ৰত্যেকটো বস্তু বুজিবলৈ যেতিয়া চেষ্টা কৰিবা সেই টপিকটোৰ পৰাই তোমালোকৰ এনে ধৰণৰ 1 মাৰ্কৰ আৰু 2 মাৰ্কৰ কুৱেশ্যনবিলাক আহিব আৰু তেতিয়া তোমালোকৰ এক্সামৰ সময়ত যে ষ্টুডেণ্টে পেনিক হৈ যায় যে বহুতখিনি পঢ়িবলৈ আছে 1 মাৰ্কৰ চাবলৈ আছে 2 মাৰ্কৰ চাবলৈ আছে এই পেনিকটো তোমালোকৰ নাথাকে আৰু ৰেগুলাৰ ক্লাছ কৰি যেতিয়া ৰেগুলাৰ সেই বস্তুখিনি ক্লিয়াৰ কৰা যায় সেইখিনি ষ্টুডেণ্টে আচলতে ভাল মাৰ্কছ লাভ কৰে মই ইমান দিনৰ যিখিনি অভিজ্ঞতা ইউটিউব জাৰ্নি সেই জাৰ্নিটোৰ পৰা কৈছোঁ যিখিনি ছাত্ৰ ছাত্ৰীয়ে বেছিকৈ আমাক আচলতে ডাউটখিনি সুধি থাকে বহুত ছাত্ৰ ছাত্ৰী আছে হয়নে বেছিকৈ ডাউট সোধে আৰু কিছুমানেতো গমেই নাপায় ফাইনেল এক্সামিনেশ্যনৰ 10 ডেজ মানৰ আগতকৈ এইখিনি একটা টপিক আপুনি দিলেনে কিন্তু সেইখিনি টপিক হয়তো মই 3 মাহ 4 মাহৰ আগতে দি দিওঁ তাৰমানে গমেই পোৱা নাছিলে এইখিনি টপিক যে আমি ক্লাছত কৰাই গ'লোঁ গতিকে সেই কামটো যাতে তোমালোকৰ নহয় ৰেগুলাৰ পঢ়া যদি ৰেগুলাৰ পঢ়ি মোক ৰেগুলাৰ ডাউটখিনি সুধি যোৱা তেতিয়াহ'লে গম পাওঁ যে এটলিষ্ট ষ্টুডেণ্টজনে ৰেগুলাৰ পঢ়ি গৈছে তেতিয়া তোমালোকৰ ভাল হ'ব টপাৰ ষ্ট্ৰেটেজি সেইটোৱে মূল মন্ত্ৰ মানে কনচিষ্টেঞ্চিতে তুমি থাকিব লাগিব কনচিষ্টেঞ্চি থাকিলেহে তুমি এটা ভাল মাৰ্কছ লাভ কৰিব পাৰিবা ঠিক আছে এইখিনিতে কথাটো কৈ গ'লোঁ কাৰণ মোক এই কথাটো কেইবাজন ষ্টুডেণ্টেও সুধিছিলে যেতিয়া আমি আমাৰ কোৰ্চত ছাত্ৰ ছাত্ৰীবিলাকৰ ষ্টেটাছ লগাইছিলোঁ যে তেওঁলোকৰ ৰিজাল্টৰ বহুতে সুধিছে যে টপাৰ ষ্ট্ৰেটেজি কেনেকুৱা হ'ব নেক্সট কুৱেশ্যন নম্বৰ 2 সুধিছিলে 2 মাৰ্কৰ 6টা ডেট মিনছ 12 মাৰ্কছ আহিছিলে হোৱাট ইজ এক্টিছ পলিচি এতিয়া এক্টিছ পলিচিৰ ওপৰত মই 2 মাৰ্কৰ কুৱেশ্যন দিয়াই নাই এক্টিছ পলিচিৰ ওপৰত লং কুৱেশ্যনেই কৰাইছিলোঁ এতিয়া এক্টিছ পলিচি কনচেপ্টটোত যদি তুমি লং কুৱেশ্যনটো কৰা আছে তেতিয়াহ'লে তুমি শ্বৰ্ট কুৱেশ্যন পাৰিবা হয়নে নহয় নেক্সট মেনশ্যন 2 ইণ্ডিকেটৰ্ছ ৱেৰ আছাম লেগ বিহাইণ্ড দ্য অল ইণ্ডিয়া এভাৰেজ ভাৰতবৰ্ষৰ গড় হাৰতকৈ পিছ পৰি থকা অসমৰ 2টা পৰিমাপকৰ নাম উল্লেখ কৰা আৰু লগতে এটা কথা ইম্পৰ্টেণ্ট আসাম ইকনমি বা যেতিয়া ইণ্ডিয়ান ইকনমিৰ পেপাৰখিনি থাকিব তেতিয়া আমি আসাম ইয়েৰ বুক আৰু খনৰ চাব লাগে সেকেন্ড কথা যেটো আমাৰ অসমৰ লেটেষ্ট কিছুমান ডাটা থাকিব ষ্টেটিষ্টিকেল হেণ্ডবুক হওক এই বস্তুখিনিৰ লগত ৰিলেটেড থাকিব লাগিব গতিকে মই সকলোকে সেইকাৰণে PDF এটা শ্বেয়াৰ কৰিছিলোঁ সেই PDFটোৰ পৰা তোমালোকৰ সেই 1 মাৰ্কৰ 2 মাৰ্কৰ বহুত কুৱেশ্যন আহিছিলে যিখিনি ভালদৰে পঢ়িছা তেওঁলোকে নিশ্চয় জানে এই 1 মাৰ্কৰ 2 মাৰ্কৰ কুৱেশ্যনখিনি তাৰ পৰা আহে তেনেধৰণে ইণ্ডিয়ান ইকনমি যদি পঢ়া তেতিয়াহ'লে তুমি ইকনমিক সাৰ্ভে পঢ়া ঠিক আছে ঠিক তেনেধৰণে আসামৰ সাৰ্ভে ওলাই প্ৰত্যেকটো বছৰতে ওলাই গতিকে সেই কনচেপ্টবিলাক তোমালোকে আপডেট হৈ থাকিব লাগিব এইটো নহয় যে তোমালোকৰ সিলেবাছত যিখিনি বস্তু আছে টু দা পইণ্ট সেইটোৱে আহিব সেইটো নহয় ইণ্ডিয়ান ইকনমি পেপাৰ থাকিলে আমি ইকনমিক সাৰ্ভে অফ ইণ্ডিয়া সেইখিনি পঢ়িব লাগে আসাম ইকনমিৰ বুক থাকিলে প্ৰত্যেকটো বছৰতে অসমৰ যেনেধৰণে ইকনমিক সাৰ্ভে অফ ইণ্ডিয়াত থাকে আমাৰ অসমৰো ওলায় ঠিক আছে গতিকে সেইখিনি আমি পঢ়িব লাগে তাৰ পৰা আমাৰ লং কুৱেশ্যন মানে শ্বৰ্ট কুৱেশ্যনখিনি হৈ যায় আৰু লং কুৱেশ্যনৰ ভিতৰতো আমি তাৰ কি পইণ্টবিলাক এড কৰি যাব পাৰোঁ ঠিক আছে সেইটো হৈছে এটা স্মাৰ্ট ষ্ট্ৰেটেজি নেক্সট হোৱাট ইজ দ্য অকুপেশ্যনেল ডিষ্ট্ৰিবিউশ্যন বৃত্তিগত বৰ্তন কি নেক্সট ৰাইট টু মেইন কম্পনেণ্টছ অফ পাব্লিক এক্সপেণ্ডিচাৰ ৰাজহুৱা ব্যয়ৰ 2টা উপাদান লিখা মেনশ্যন 2 এৰিয়াছ অফ ইকনমিক কোঅপাৰেশ্যন বিটুইন দ্য আসাম এণ্ড দ্য নেইবাৰিং ষ্টেট অসম আৰু প্ৰতিবেশী ৰাজ্যসমূহৰ মাজত অৰ্থনীতিৰ সহযোগিতাৰ 2টা ক্ষেত্ৰ উল্লেখ কৰা নেক্সট হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন দ্য ৱৰ্ক ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট এণ্ড লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেণ্ট ৰেট অৰ্থাৎ কৰ্মশক্তিৰ অংশগ্ৰহণৰ হাৰ আৰু শ্ৰম শক্তিৰ অংশগ্ৰহণৰ হাৰৰ মাজত পাৰ্থক্য লিখা ঠিক আছে Next, mention 2 main challenges faced by the tea industry of Assam. অসমৰ চাহ উদ্যোগে সন্মুখীন হোৱা 2টা প্ৰত্যাহ্বান উল্লেখ কৰা Why the Treaty of Yendabu significant in the context of Assam. অসমৰ প্ৰেক্ষাপটত ইয়াণ্ডাবু সন্ধিৰ কিয় গুৰুত্বপূৰ্ণ হয় সেই সম্পৰ্কে সুধিছে নেক্সট কুৱেশ্যন ৰাইট এনি 2 provisions of land settlement in Assam during the colonial rule ঔপনিৱেশিক শাসনকালত অসমৰ ভূমিৰ বন্দোবস্তিৰ যিকোনো 2টা ব্যৱস্থা উল্লেখ কৰা next question can the
Satra Institution of Assam be regarded as a cultural tourism product? Give one reason for your answer. তোমাৰ নিজৰ মতামত আগবঢ়াব লাগে যে অসমৰ সত্ৰ অনুষ্ঠানসমূহৰ সাংস্কৃতিক পৰ্যটনৰ এক সামগ্ৰী হিচাপে গণ্য কৰিব পাৰিনে তাৰ কাৰণ দেখো আমি সকলোৱে জানো আমি মাজুলী দেখি আহিছো হয়নে এটা পাৰি তোমাৰ নিজৰ পইণ্ট অফ ভিউ লিখা গতিকে 2 মাৰ্কৰ কুৱেশ্যনখিনি এনেকুৱা হয় য'ত তুমি কোনো বুকছতো নোপোৱা ডাইৰেক্টলি গতিকে কিছুমান কমন চেঞ্চৰ কুৱেশ্যন আহে গতিকে সেই কনচেপ্টখিনি যিহেতু তোমালোক এতিয়া 6th চেমিষ্টাৰ কাৰণ এনে ধৰণৰ পেপাৰবিলাক ফাৰ্ষ্ট চেমিষ্টাৰ ছেকেণ্ড চেমিষ্টাৰ তোমালোকৰ নাথাকে হয়নে গতিকে তোমালোকে ইকনমিক্স পঢ়িছা ইকনমিক্স পঢ়ি পেলাই তোমালোকৰ এনালাইচিছ কৰিবলৈও আহিব ঠিক আছে গতিকে এনে ধৰণৰ কুৱেশ্যনখিনি এইটো নহয় যে মই সেইকাৰণে যে সদায় কওঁ যে মুখস্থ কৰা নকৰিবা কাৰণ মুখস্থ কৰিলে আমাৰ মানে মনত সেই ইকনমিক্সৰ এক্টিভিটি বা সেই বস্তুখিনি নাহে মানে থিংকিং কৰিব আমি নোৱাৰোঁ আমি ইকনমিক্সৰ দৃষ্টিভংগীৰে বস্তুখিনি চাব নাজানো যেতিয়া বস্তুখিনি বুজি পেলাই পঢ়িবা তেতিয়া এই কুৱেশ্যনখিনি তোমালোকৰ কাৰণে এনেই ইজি হৈ যাব এনে ধৰণৰ কুৱেশ্যনখিনি যে তুমি পঢ়িব লাগে ক'ৰবাত সেইটো কোনো কথা নহয় বুজি পালানে নেক্সট Briefly compare the trends in state government received before and after the GST regime. অৰ্থাৎ অসমত GST প্ৰৱৰ্তনৰ আগত আৰু পিছত ৰাজ্যিক চৰকাৰে ৰাজহ সংগ্ৰহৰ তুলনামূলকভাৱে তাৰ চমু ধাৰাটো বৰ্ণনা কৰা নেক্সট কুৱেশ্যন এনালাইজ দ্য ইম্পেক্ট অফ ইনমাইগ্ৰেণ্ট অন দ্য সোচিঅ' ষ্ট্ৰাকচাৰ অফ আছাম অসমৰ অৰ্থ সামাজিক গাঁথনিত আন্তঃপ্ৰব্ৰজনৰ প্ৰভাৱৰ বিশ্লেষণ কৰা নেক্সট এক্সামাইন দ্য significant impact of introducing the railways in Assam during the colonial period. ঔপনিৱেশিক কালত অসমৰ প্ৰৱৰ্তিত ৰেল সেৱাৰ গুৰুত্ব সম্পৰ্কে পৰীক্ষা মানে গুৰুত্বপূৰ্ণ প্ৰভাৱসমূহ পৰীক্ষা কৰা নেক্সট এনালাইচিছ দ্য ক্ৰছ বৰ্ডাৰ ট্ৰেড এণ্ড connectivity affected Assam economy and suggest a way to use in the geographical location to boost the economic growth. সমৱৰ্তী ৰাজ্যিক আৰু সংযোগে অসমৰ অৰ্থনীতিত কেনেধৰণে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে বিশ্লেষণ কৰা আৰু ভৌগোলিক অৱস্থানৰ সুবিধা গ্ৰহণ কৰি অসমে কেনেধৰণে অৰ্থনৈতিক প্ৰসাৰ ঘটাব পাৰে তাৰ পৰামৰ্শ আগবঢ়োৱা নেক্সট কুৱেশ্যন Explain how land reform is beneficial for agriculture development in Assam. অসমৰ কৃষি উন্নয়নৰ কাৰণে ভূমি সংস্কাৰৰ উপযোগিতা ব্যাখ্যা কৰা Next Briefly analysis the role of tea industry in Assam economy as suggested the measures for its sustainable development. অসমৰ অৰ্থনীতিত চাহ উদ্যোগৰ ভূমিকাৰ চমুকৈ বিশ্লেষণ কৰা আৰু ইয়াৰ বহনক্ষম উন্নয়নৰ পৰামৰ্শ আগবঢ়োৱা Next question Explain the potential and limitation of water resource in Assam. অসমৰ জল পৰিবহণ ব্যৱস্থাপনাৰ সম্ভাৱনা আৰু সীমাবদ্ধতা আলোচনা কৰা Analysis the diversification of rural economy towards the horticulture, fisheries and livestock regarding Assam. অসমৰ গ্ৰাম্য অৰ্থনীতিৰ বিবিধকৰণৰ বাবে উদ্যোগ মৎস্য পালন আৰু পশুপালনৰ অভিমুখী হোৱাৰ বিষয়ে বিশ্লেষণ আগবঢ়োৱা এইখিনি কৰোৱা হৈছিলে ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 4 য'ত আমি 10 মাৰ্কৰ দুটা কুৱেশ্যন কৰিব লাগে ডিছকাছ দ্য ইকনমিক পটেনচিয়েল অফ টুৰিজিম ৰিচোৰ্চ ইন আছাম এণ্ড দ্য পলিচি নিডেড ফৰ এ ছাষ্টেইনেবল গ্ৰ'থ অফ টুৰিজিম চেক্টৰ অসমৰ পৰ্যটন সম্পদসমূহৰ অৰ্থনৈতিক সম্ভাৱনা আছে আৰু সেই পৰ্যটন উদ্যোগসমূহৰ বহনক্ষম বিকাশৰ বাবে প্ৰয়োজনীয় নীতিসমূহ আলোচনা কৰা ইয়াত তুমি নিজৰ পইণ্ট অফ ভিউ এড কৰিব পাৰা ঠিক আছে নেক্সট কুৱেশ্যন এনালাইচিছ দ্য challenges and prospect of agriculture sector in Assam with special reference to cropping pattern and productivity and diversification of non-farm activities. অসমৰ কৃষি খণ্ডত শস্য উৎপাদন পদ্ধতি উৎপাদনশীলতা আৰু অনা কৃষি খণ্ডলৈ বিবিধ ধাৰণাৰ প্ৰত্যাহ্বান আৰু সম্ভাৱনাসমূহৰ বিষয়ে লিখা Next question Evaluate the Assam strategies important in India's active policy and its potential impact on the state economy. ভাৰতৰ পূব অভিমুখী
নীতি আৰু অসমৰ কৌশলগত গুৰুত্ব আৰু ৰাজ্যখনৰ অৰ্থনীতিৰ আৰু ইয়াৰ সম্ভাৱনাৰ প্ৰভাৱসমূহৰ বিষয়ে আলোচনা কৰা নেক্সট কুৱেশ্যন এনালাইজ দ্য ক্ৰপিং trend and the patterns of sectoral composition of gross state domestic product of Assam and the post-independent period. অৰ্থাৎ স্বাধীনতাৰ পিছত অসমৰ সৰ্বমুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন অৰ্থাৎ GSDP আৰু খণ্ডৰ ভিত্তিক গঠন আৰু বিকাশৰ পৰিৱৰ্তনৰ ধাৰাৰ সম্পৰ্কে বিশ্লেষণ আগবঢ়োৱা নেক্সট কুৱেশ্যন ক্ৰিটিকেলি ডিছকাছ দ্য লং টাৰ্ম ইকনমিক কনচিকুৱেঞ্চ অফ কলনিয়েল policies like the land revenue বা open trade and investment pattern and Assam's post-independent period অৰ্থাৎ স্বাধীনতাৰ পিছত যিটো আমাৰ ভূমিৰ ব্যৱস্থা বা আফিং ব্যৱসায় বিনিয়োগৰ ধাৰা এইবিলাক দীৰ্ঘকালীন প্ৰভাৱসমূহ আলোচনা কৰা প্ৰত্যেকটো লং কুৱেশ্যনৰে তোমালোকক নোটছ দিয়া হৈছে মই আশা কৰোঁ কুৱেশ্যন ভাল আহিছে সকলোৱে পাৰিছা নেক্সট কুৱেশ্যন নেক্সট পেপাৰখন হৈছে বেচিক ইকনমেট্ৰিক্স পক্ষপাতহীন অকালন অৰ্থাৎ হোৱাট ইজ দ্য আনবায়াছ এষ্টিমেটৰ নেক্সট কুৱেশ্যন definition of F in statistics next question how many independent variables are there in a simple linear regression model সৰল ৰৈখিক সমিশ্ৰণ আৰ্হি এটাত কিমান স্বতন্ত্ৰ চলক থাকে নেক্সট হৈছে ডিফাইন দ্য মাল্টিকুলাৰিটি বহুৰৈখিকতাৰ সংজ্ঞা দিয়া হোৱাট ইজ ডামি ভেৰিয়েবল প্ৰতিৰূপী চলক কি ৰাইট দ্য ফুল ফৰ্ম অফ OLS what does R square the value of 0.36 indicates and is MS Excel is a part of MS Office অৰ্থাৎ MS Excel to MS Office or part হয় নে নহয় শুনিছে next question 2 marker again 6th question mention the two use of tree distribution distinguish between type 1 type 2 error বিলাক কৰোৱা হৈছে write the PDF of normal distribution অৰ্থাৎ normal distributionৰ যেটো ঘনত্বৰ ফলনটো লিখা what is the confident interval প্ৰত্যয়ৰ অন্তৰাল কি what is Gauss-Morgan theorem বহুত ইম্পৰ্টেন্ট হেতু কুৱেশ্যনটো তোমালকে যদিও 2 মাৰ্কছৰ কাৰণে আছে কিন্তু মই সকলোকে সাজেষ্ট কৰিম যে লং কুৱেশ্যনটো চাই থবা distinguish between the parameter and estimate next question mention the name of two tests detect of heteroelasticity অৰ্থাৎ বিষম বিচলনৰ নিৰ্ণয়ন দুটা পদ্ধতিৰ নাম লিখা specification error what is specification error define the autocorrelation problem mention the two remedial measures for multicollinearity problem আমি সকলোৰে problem খিনি আলোচনা কৰিছো তাৰ লগতে তাৰ যিখিনি consequence আছে তাৰ source খিনি লগতে তাক কেনে ধৰণে আমি ডিটেক্ট কৰিব পাৰো ঠিক আছে মেথড বিলাক যে আছে প্ৰত্যেকটো মেথডে আলোচনা কৰা হৈছিল আৰু সেই কুৱেশ্যন বিলাক তোমালকৰ লং কুৱেশ্যন বিলাক কৰোৱা হৈছিল গতে লং কুৱেশ্যনত যাৰ ক্লিয়াৰ থাকিব হি শৰ্ট কুৱেশ্যনও পাৰিব What is the significance of distinguish in terms of regression model সমস্যনাৰ হেতু এটা যাদৃচ্ছিক প্ৰডৰ তাৎপৰ্য কি তাক ব্যাখ্যা কৰিব কৈছে next question explain the application of chi-square test next assumption of OLS explain the concept of hypothesis testing using the null hypothesis and alternative hypothesis অৰ্থাৎ ৰিক্ত অনুমান আৰু বিকল্প অনুমান ব্যৱহাৰ কৰি কেনে ধৰণে অনুমান আমি পৰীক্ষা কৰিব পাৰো তাৰ ধাৰণাটো ব্যাখ্যা কৰা next explain the application of dummy variable in regression next what are the sources of serial correlation explain next question discuss briefly the test for detecting the specification errors next question explain how MS Excel helps in the solution of econometrics problem অৰ্থাৎ অৰ্থনীতিৰ আৰ্হিত এটো আমাৰ MS Excel কেনে ধৰণে সহায় কৰে next 2 marker দুটা question আহিছে লং questionৰ discuss the properties of normal distribution
নেক্সট এইটো এটা ষ্টেটমেণ্ট বেছড কুৱেশ্যন আহিছিলে যেন তোমালোকক এইটো কৰোৱা হৈছিলে ঠিক আছে ইন এ চিম্পল লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল য'ত এটা মডেলটো দিয়া হৈছে so the OLS estimator and beta is a unbiased estimator ঠিক আছে next in a multiple linear regression model tut ami show koribo lage y equal to x beta plus u এই কুৱেশ্যনটো আমি show কৰি দেখাব লাগে ঠিক আছে মই শৰ্ট কৰিছোঁ যেহেতু ভিডিঅ'টো বহুতখিনি দীঘল হৈ গৈছে ডিছকাছ দ্য কনচিকুৱেঞ্চ অফ হেটেৰোইলাষ্টিচিটি নেক্সট What are the effects of omitting a relevant variable in a regression model অৰ্থাৎ সমস্যাহীৰ প্ৰাসংগিকতাৰ এটা চলকক বাদ দিয়াৰ প্ৰভাৱসমূহ আলোচনা কৰা গতিকে দেখিয়া পাৰিছে তোমালোকৰ মাত্ৰ 1 মাৰ্কৰ এটা মেথছৰ নিচিনা কুৱেশ্যন আহিছে বাকি সম্পূৰ্ণ থিওৰি আৰু মই সেইকাৰণে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীকে কওঁ যে ইকনমেট্ৰিক্সৰ থিওৰি বেছি চাব লাগে আৰু মই ক্লাছতো শেষলৈকে মই থিওৰিৰ ওপৰতে বেছি গুৰুত্ব দিছিলোঁ আৰু ইকনমেট্ৰিক্সত আচলতে ভাল হৈছে বহুতে 10 পইণ্ট পাইছে ওকে ইকনমেট্ৰিক্সত 10 পইণ্ট বেছিকৈ পাইছে কাৰণ মই বাৰেপতি কৈ আছোঁ যে থিওৰি চাবা গতিকে তোমালোকেও পাৰিবা মই আশা কৰোঁ কিন্তু কথাটো হৈছে ষ্ট্ৰেটেজিটো ফ'ল' কৰিবা নেক্সট কুৱেশ্যন ফাণ্ডামেণ্টেল ফাইনেন্সিয়েল ইকনমিক্সৰ পেপাৰ হোৱাট ইজ দ্য ইনিচিয়েল পাব্লিক অফাৰ IPO ইন ফাইনেন্সিয়েল মাৰ্কেট mention the one instrument of money market ami money market capital market or instrument khini saboi lage what is the primary market who regulate the primary market what is the full form of NAV in mutual fund what is right issue what is derivative markets and what is headings next is a mention to 2 mark question mention the two instrument of capital market give two limitation of stock exchange ঠিক আছে এখিনি লং কুৱেশ্যনত কৰোৱা হৈছিল এক্সট্ৰাকে মই শৰ্ট কুৱেশ্যন কৰোৱা নাই লং কুৱেশ্যনৰ মাজৰ পৰাই এই কুৱেশ্যনখিনি তোমালোকৰ ক্লিয়াৰ হৈ গৈছে নেক্সট mention the name of two stock exchange in India ভাৰতবৰ্ষৰ দুখন ষ্টক এক্সচেঞ্জৰ নাম বহুত ইম্পৰ্টেণ্ট কমেণ্ট কৰি লিখিবা কমেণ্ট জনাবাচোন কি লিখিছা তোমালোকে distinguish between the pure discount bond and coupon bond or next explain the concept of arbitrage next state law of one price important what is mean by risk transfer and risk management when market rate of interest increase what happen the price of bonds যেতিয়া তোমালোকে ডায়াগ্ৰাম বিলাক ভালকে কৰিবা তেতিয়া এখিনি নিজে হৈ যাব next mention the rule of speculator in derivatives market আৰু what is the portfolio management পত্ৰধাৰাৰ পৰিচালনাৰ মানে কি next question explain the various instrument in primary market or বিভিন্ন ধৰণৰ ইনস্ট্ৰুমেন্ট বিলাক discuss the function of money market distinguish between primary market and secondary market discuss the function of a stock exchange what is FPO discuss various types of FPO briefly explain the functional classification of mutual fund and discuss briefly book building process next question compare hedging and speculation strategies in derivatives long question at saba what is money market discuss the different constituent of money market বিভিন্ন ধৰণৰ উপাদান সমূহ লিখিব গৈছে the role of capital market in economic development how do the mutual fund work discuss the advantage of mutual funds এটো মই ষ্টুডেন্টৰ পৰা এখন কুৱেশ্যন কালেক্ট কৰিছো গতিকে এইখিনি মাৰ্কস খিনি আছে ঠিক আছে তে এইখিনি কুৱেশ্যন কৰোৱা হৈছিল ঠিক আছে লং কুৱেশ্যন next discuss the trading and settlement process in secondary market discuss the management of market risk and importance of beta asset pricing এইখিনি তোমালোকৰ লং কুৱেশ্যন আহিছিল এই পেপাৰখনত again তোমালোকৰ এখন অপচন সেকেন্ড আছিল ফাইনান্সিয়েল সিস্টেম ঠিক আছে ফাইনান্সিয়েল
সিস্টেমত আহিছিলে ফাইনেন্সিয়েল সিস্টেমৰ বেছি ষ্টুডেণ্ট নাছিলে মাত্ৰ 2জন নে 3জন ষ্টুডেণ্টে আমাৰ কোৰ্চত জড়িত হৈছিলে হোৱাট ইজ ক্ৰেডিট define the financial asset what is liquidity capital adequacy what does DFHI stand what is cash reserve ratio and who regulates bank in India next give an example of non-banking financial institution next question write two features of money market mention two financial services mention two financial service write the difference between the new security market and stock exchange what is mean by green shoe portion difference between IPO MPO what is financial instrument what do you mean by the velocity in the call rate next write the two sources of bank fund what are the off balance sheet activities of banks what is call money market আমি ইনস্ট্ৰুমেন্ট যেতিয়া পঢ়িছিলো ইনস্ট্ৰুমেন্টত এখিনি দিয়া হৈছিল next explain the financial prospect of finance explain the functional aspect prospect of financial system explain the function of money market write the difference between the money market and capital market ঠিক আছে মই আশা কৰো পাৰিছা চাগে এখন কোৱেশ্চন নেক্সট এখন পেপাৰ ইছলে তোমালকৰ এনভায়ৰনমেন্ট ইকোনমিক্সৰ what do you mean by the environmental economics mention the two elements of abiotic environment element what is public good what do you mean by the moral hazard state one advantage of command and control approaches as policy and pollution control mention one principle of sustainable development what is green accounting and define the climate variability state two difference between the ecology and environment and define the positive externality with example what is influence fees given one example mol prabahor masul eta udaharon dia state the two objective of sustainable development what is tragedy of common state two indicators of sustainable development protect to question e korwa hoisle give two example of abnormal cause prohomon udaharon dibole koise mention the two transfer boundary environmental problem right to limitation of command and control approaches mention two evil effect of climate change জলবায়ু পৰিৱৰ্তনটা কু প্ৰভাৱ লিখিব কৈছে নেক্সট 4 মাৰ্কৰ কোৱেশ্চন আহিছিলে 5 মাৰ্কৰ কোৱেশ্চন mention any four briefly explain the importance of environmental economics write different causes of environmental failure discuss the Pigovian taxes as an instrument of economic policy with its challenges distinguish between the strong sustainability and weak sustainability প্ৰত্যেকটো কোৱেশ্চন কৰবা হৈছিলে দে ইয়াৰ discuss the trade off between the environment and development with Kuznets curve environment as a public good explain the statement with example explain how the common property resource can be managed sustainable development আৰু অসমীয়া মিডিয়ামৰ খিনি কোৱেশ্চন খিনি চাই যাবা আৰু এক্সট্ৰা কে মই কোৱা নাই write about the consequence of climate change and variability জলবায়ু পৰিৱৰ্তন আৰু পৰিৱৰ্তনশীলতাৰ পৰিণতিৰ বিষয়ে আলোচনা কৰা explain the nature scope and limitation of environmental economics illustrate with the sustainable example discuss the how subsidies and taxation can use the internalization of externalities etu korwa hoisle explain the importance of monitoring and enforcement in environmental policies what challenges to regulator face in implementation ঠিক আছে next question discuss the ecology and social perspective of sustainability how can they integrate it into the policy making
Next question, explain the pollution heaven hypothesis. Do you think it applies to India in the context of globalization? ঠিক আছে, এইখিনি আসলে ওভাৰঅল কুৱেশ্যন। মই আশা কৰোঁ শ্বৰ্টকৈ আলোচনা কৰিছোঁ, যিহেতু পিছত যেতিয়া তোমালোকৰ 6th ছেমিষ্টাৰ ক্লাছ কৰিম তেতিয়া প্ৰত্যেকখন পেপাৰ ডিটেইলছত আলোচনা কৰিম। ঠিক আছে, যিহেতু পেপাৰখিনি বহুত ছাত্ৰ ছাত্ৰীয়ে বিচাৰে, সেইকাৰণে ভিডিঅ' আকাৰে থৈ গ'লোঁ যাতে ছাত্ৰ ছাত্ৰীসকলৰ সহায় হ'ব। যদিহে আমাৰ লগত কমপ্লিট কৰ্চত জইন হ'ব বিচাৰিছা, স্ক্ৰীনত যোনটো হোৱাটছআপ নাম্বাৰ দিয়া আছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা। আজিৰ ভিডিঅ'টো ইমানেই, ধন্যবাদ।